অহা 26 তারিখত আমাৰ পিটিচিত কাউন্সিলৰ গভমেণ্ট ফৰ্ম কৰিবৰ কাৰণে প্ৰটেষ্ট কৰা হ'ব বুলি গুৱাহাটী হাইকোৰ্টে এটা অৰ্ডাৰ দিছে। এই হিচাপত 26 তাৰিখত কোনে চৰকাৰ কৰে ইয়াৰ কাৰণে প্ৰটেষ্ট কৰা হ'ব। যেন হওক, আমি BPF দলৰ হৈ পেলাই আৰু BTC বাকী ৰাইজৰ হৈ পেলাই মোৰ এটাই আহ্বান যে আমি ৰিজনেল পাৰ্টিসকলে একগোট হৈ পেলাই চৰকাৰ বনাব লাগে। BPF দলৰ হৈ বা BTC বাকী ৰাইজৰ হৈ মই আপীল কৰিছোঁ, যেনে ৰিজনেল পাৰ্টি বুলি ক'লে BPF, আমাৰ UPFL, গণ সুৰক্ষা পাৰ্টি বা AGP বা যিমান মানে ৰিজনেল পলিটিকেল পাৰ্টি আছে, আমি সকলে একগোট হৈ পেলাই BTC চৰকাৰ কৰিবৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ। নহ'লে যদি ইয়াত কোনোবা নেশ্যনেল পাৰ্টিয়ে যদি ইয়াত শাসন কৰিব লগা হয়, তেতিয়াহ'লে BTCৰ অস্তিত্ব নাথাকিব। এইকাৰণে মই ৰিজনেল ফ'ৰ্চ বা ৰিজনেল পলিটিকেল পাৰ্টিসকলক মই অনুৰোধ কৰিছোঁ, আমি একেলগে একগোট হৈ পেলাই অহা 26 তাৰিখত আমি প্ৰটেষ্টত মানে ৰিজনেল পাৰ্টি হিচাপে একগোট হৈ পেলাই আমি ভোটদান কৰিব লাগে আৰু চৰকাৰটো বনাব লাগে। ইয়াত কোনো নেশ্যনেল পাৰ্টি সুযোগ দিব নালাগে। সেইখিনি কথা হোৱা নোহোৱা সেইটো কথা নাহে। মই আপীল কৰিছোঁ যে আমি সকলো পলিটিকেল ৰিজনেল পলিটিকেল পাৰ্টিয়ে একগোট হ'ব লাগে। কণ্ডিশ্যনটো একো থাকিব নালাগে, কণ্ডিশ্যন একো থাকিব নালাগে। মইতো আপীল কৰিছোঁৱেই, আপোনালোকে সকলোৱে গম পাই আছে, আপোনালোকে সকলোৱে গম পাই আছে যে হাগ্ৰামা মহিলাৰীয়ে চিফ বা ডিপুটি চিফ হোৱাৰ কোনো প্ৰশ্নই নাহে। একগোট হৈ থাকক, BTCটো শাসন কৰক। বাচ, মই যে চিফ হ'ব লাগে বা কোনোবাই যে চিফ হ'ব লাগে, মই যে চিফ হ'ব লাগে সেইটো ডিমাণ্ড নাই। মই কৈছোঁ আমি সকলো পলিটিকেল ৰিজনেল পলিটিকেল পাৰ্টিয়ে একগোট হ'ব লাগে আৰু BTCটো ৰিজনেল পাৰ্টিয়ে শাসন কৰিব লাগে। সেইটোৱেই কথা। সেইটোৱেই আমি UPFLক অনুৰোধ কৰিছোঁ বা GSPকো অনুৰোধ কৰিছোঁ, মুঠতে যিমান আমাৰ ৰিজনেল পাৰ্টি আছে আমি একগোট হৈ পেলাই আমি চৰকাৰ বনাব লাগে। সেইখিনি কথা খাবাটি মানি মই অনুৰোধ কৰিছে, মই অনুৰোধ কৰিছোঁ সকলো পলিটিকেল পাৰ্টি, ৰিজনেল পলিটিকেল পাৰ্টি, মোৰ এটা বিশ্বাস আমি ৰিজনেল পাৰ্টি হিচাপে একগোট হৈ পেলাই BTCক চলাব লাগে। নিশ্চয় BTC বাকী ৰাইজ সেইটোৱে বিচাৰি আছে আৰু আমি BPF দলৰ হৈ পেলাই সেইটোৱে বিচাৰি আছে যে BTC শাসন যদি কৰিব লাগে, ইয়াত নেশ্যনেল পাৰ্টিৰ কোনো প্ৰয়োজন নাই, লোকেল পাৰ্টিয়ে যথেষ্ট। আৰু লোকেল পাৰ্টি হিচাপে যদি চৰকাৰ কৰে, তেতিয়াহ'লে আমি মানে এই BTCক এটা শান্তিপূৰ্ণভাৱে আমি চলাব পাৰিম। আৰু আমাৰ মাজত যিমান জাতি জনগোষ্ঠী আছে সকলোৱে বিচাৰিছে, সকলো দল সংগঠনে বিচাৰিছে, BTC অঞ্চলৰ যিমান জাতি জনগোষ্ঠী আছে সকলোৱে বিচাৰিছে যে ইয়াত নেশ্যনেল পাৰ্টিক এনকাৰেজ কৰিব নালাগে। BTC প্ৰশাসন BTCৰ ক্ষেত্ৰত মানে ৰিজনেল পাৰ্টিয়ে চলাব লাগে। সেই কথাটো সকলোৱে উপলব্ধি কৰিছে আৰু বিচাৰিছে। সেইখিনি কথা কথাটো মই যোৱাকালি উইথড্ৰ কৰিছে। কাৰণটো হ'ল মোক একো ইনফৰ্মেশ্যন দিয়া নাই, মানে মোৰ হাউচ গাৰ্ড বা পুলিচ পাৰ্চনেলবিলাকক কমাই দিছিলে, কমাই দিছিলে। সেইকাৰণে মই আৰে মোক একো ইনফৰ্মেশ্যন নিদিয়াকৈ 4 দিনমান আগত, 4 দিনৰ 5 দিনমান আগত 4 জন না 6 জন এনেকুৱা
মুঠতে কমাই দিছিল আর যাকালিও আর লওয়ার কথা আছে ল যাক মো খবর লগা একো নাই কিন্তু মোক ইনফরমেশন দিব লাগে যাটা উঠাই পেলাই লই গৈছিল ইয়ার পিছত মই উপায় নাই মই মোর সিকিউরিটি উইথ করে লম বলে মই রিসেন্টলি আই জি পি ডাঙরিয়াক মই লেটার এটা ইস্যু করেছি পার্সোনাল সিকিউরিটিও নালাগে পি এস ওও নালাগে বা হাউস গার্ডও নালাগে একো নালাগে মই সব উইথ করে দিছে এটা মই শুনে আছো কিবা ক্যাবিনেট র্যাঙ্ক সিকিউরিটি দিব বলে মই এই ক্যাবিনেট র্যাঙ্ক না কি র্যাঙ্ক সেইটা মই বুঝি নাপাও আগত যে আছে মোট সিকিউরিটি এই এসএপিস হব লাগে শিকি তেতিয়াহলে মই একসেপ্ট করিম নহলে মই এসএপিস আগর নিচিনা এসএপিস যদি নিদে তেতিয়াহলে মোক কোনো কি বলে কয় পি এস ও নালাগে হাউস গার্ডও নালাগে এই হোম ডিপার্টমেন্টর এপ্রুভেল হওয়া বহুত বছরের পর মই সেইখানে স্টেটাসত পাই আসিল পুলিশ পার্সন পুলিশ তো সিকিউরিটি তো সেই স্টেটাসত এসএটিস রাখব লাগে বাস এইটাই।